জোনাকৰ দৰে উজ্বলিছে জোনাকী পথাৰ গাঁও। গাঁওখনলৈ গ'লে আপোনাৰো মন প্ৰাণ ভৰি উঠিব। সেউজীয়া পৰিৱেশ, নিৰ্মল বতাহজাকে বিমুগ্ধ কৰি তুলিব আপোনাক। ধনশিৰিৰ পাৰত জিলিকিছে জোনাকী পথাৰ গাঁও। গাঁওখনত সোমাই আপুনি অনুভৱ কৰিব পৰিষ্কাৰ পৰিচ্ছন্নতাৰ কথা। গাঁওখনৰ প্ৰতিটো পথে ক'ব গাঁওবাসীৰ চাফ চিকুণতাৰ কথা। গাঁওখনৰ ডেকা বুঢ়া, জীয়ৰী বোৱাৰী সকলোৱে নিজৰ গাঁওখন পৰিষ্কাৰ কৰি ৰখাত গুৰুত্ব দি আহিছে। এই অভিযানৰ যোগেদি আমাৰ যিখিনি ৰাস্তাত আৱৰ্জনা আছে, যেনেকুৱা এই লেতেৰা পেতেৰা পৰি আছে, এইবিলাক যাতে আমাৰ এই ৰাস্তাখন চাফা দেখিলে মানে আমাৰ এটা ধুনীয়া মানে এটা হেৰি এটা পৰিস্থিতি দেখিবলৈ পোৱা যায়। হাতত ঝাৰু দা কটাৰী লৈ ওলাই আহে কণ কণ শিশুসকল। নিজৰ গাঁওখন পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰখাৰ স্বাৰ্থতে কৰে এই কাম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছ ভাৰত অভিযানক আদৰ্শ হিচাপে লৈ 2020 চনৰ পৰাই গাঁৱৰ প্ৰতিজন লোকে প্ৰতিটো দেওবাৰে চুবুৰীটো চাফ চিকুণৰ বাবে ওলাই আহে। আমাৰ গাঁৱৰ পৰিৱেশটো বহুত ধুনীয়া সদায়, হা, প্ৰত্যেক দেওবাৰে তেওঁলোকে ইয়াতে অভিযান চলায়, চাফাই অভিযান চলায়, আৰু তেওঁলোকে গোটেই গাঁওখন পূৰা মেইনটেইন কৰি ৰাখিছে, চাফ চিকুণ, জাবৰা পেলোৱা জেগা, কালা ৰং চং চব নিজৰ খৰচেদি আৰু নিজৰ পকেটেদি ব্যয় কৰে। হাতত ঝাৰু দা কটাৰী লৈ গাঁওখন পৰিষ্কাৰ কৰাত ব্যস্ত হৈ পৰে। এই দৃশ্য চাওক, ৰাজপথ চাফ চিকুণ কৰাত ব্যস্ত হৈ পৰিছে কণ কণ শিশুৰ পৰা বয়োবৃদ্ধলৈকে। ধনশিৰি মহকুমাৰ পাঞ্জান পঞ্চায়তৰ অন্তৰ্গত 2 নং জোনাকী পথাৰ গাঁৱৰ ৰাইজে দেখুৱাইছে এই আদৰ্শ। এই পদক্ষেপে গাঁওখনত সুস্থ বাতাৱৰণ সৃষ্টি কৰাত সহায় কৰিছে। তেওঁলোকক দেখি আনকি ওচৰৰ গাঁওসমূহেও এই আদৰ্শ গ্ৰহণ কৰিছে। অসমৰ প্ৰতিখন গাঁৱেই লওক জোনাকী পথাৰ গাঁৱৰ আদৰ্শ।